মন চন মরা এ মন মরা মানে কি কবি আজি চিনমে সার মেহমান ঘরতে থাকলো না এইখানে ইচ্ছা আজি যাবাই লাগব র কালি ফোন করছি চালে সারে মালিকে বসে মালিকে ফোন করছি বসে ফোন করছি এ শিখর দা দিয়ে শিখর খাবি নাকি শিখর এ সাদা মারি বাড়ি শিখর সাদা দলি নিকি এলে এ লুচি শিখর দা দিয়ে বলবে বাকি হছিল হয় হ বাকি আছে তো শিখরর বাকি এ পাছত আইলি দিবি দে এটা কাটি এখন পয়সাও নাই মই এই বেড়াইলি দিম দে এ মন দতি করি বে আছে অ অ তো বয়ান পি হ্যাঁ শিখর নি শিখর নি কাবাডি খেলছিল ফুটবল খেল পাইছিল খানা খাইছিলো লক্ষ্মী মন্দিরত বহি আছিল গুৱাহাটীত যাম যেতিয়া ভিডিঅ গিলাও পাতলা হৈ যাব মানুহ গিলা যাতে বয়া নাপায় আমাৰ সেইটোৱে আশা কৰিম দে মাজে মাজে বন্ধু বালি আহি পেলাই আমি ভিডিঅ' চিডিঅ' দি থাকিম দে মাজে মাজে বন্ধু আহি ভাইটি এটকো যাওঁতে কৈ থৈ যাম দাদা কম যদি পাৰে এনে আকৌ সৰু সুৰাকৈ দুই এটা দি থাকোঁ আহিলে যাতে আকৌ আলি লৈ নাকি চবেই কৈ আছে বোলে আমাৰ ভিডিঅ' পাতলা আছে ভিডিঅ' পাতলা আছে এতিয়া আমি যিহেতু গুৱাহাটীত যাম তাৰপৰা মাজে মাজে আহি পেলাই কৰিব লাগিব যাতে সিহঁতে বয়া নাপায় আৰু ৰাইজেও যাতে বয়া নাপায় সেইটোৰ গম পাব লাগিব হয়নে নহয় তই যৌ হয় সাতটা বজাত ওলাই আহিবি দে ঠিক আছে আহি দে মই দে এ যা You are a doctor, I am a diver, we fall in love. দেখিলো দেখিলো ডিব্ৰুগড়ত দেখিলো গাভৰু দেখিলো হলতি ৰাখুদাৰ গান আছে নতুন শুনা নাই ডিব্ৰুগড়ৰ ভালি ফেলছি গান মিছ কৰা নেকি কি ভাল লাগে গান এই কিন্তু অসমত যদি এক নম্বৰ হিৰো আছে দেখিলো দেখিলো ডিব্ৰুগড়ত দেখিলো
দেখিলো দেখো ইউ আর এ ডক্টর আই অ্যাম এ ড্রাইভার আমার নিচিনে মানুহগুলা জীবনটো কি আছে আকো নাই কোম্পানীত চাকরি কৰো লোকৰ ঘৰত কাম কৰো এটা তাৰণত গুৱাহাটীত যাব লগা আছে আৰু শুন তই মালিকক যাই মালিকে তোক দুই হাজাৰ কিবা কব পাৰে তাকো নাভাবি ল'বা নাম দাদা মই একলা আকো নকওঁ কিবা কলিও তই সৰু হৈ চলবি গুৱাহাটী এম কথা না এই দুটা বান্ধি যাওঁ ঘৰটোত বাহিৰেতো আমাৰ আৰু একো নাই একো নাই একো নাই সেইকাৰণে তো মই খেতিৰ কামখানিত লাগো যাওঁ মোৰে দাদা যে সাৰ মাৰিব লগা আছে কিবা কৰিব লগা আছে কৰোঁ এখানি মই এই গোটাতে যাই পেলাই কিবা পইচা পাতি পালি মই আমাৰ এই আমাৰ ভান্ধি এছ টি চি ডাঙৰ তোৰ হতত পঠাই দি দিলোঁ হ'ব দে কথা নাই যা হ'ব দাদা তই যা আছা যা অঞ্জন অঞ্জন অঁ কৰিলি চুৰ হৈছি নে নাই তোৰ ৰ যা চুৰ পুৰা পিন্ধিয়া নাই মলেই এই মালিকে দেখোন মোক যাব নালাগে বুলি ক'লা কি মালিকে যাব নালাগে বুলি কৈছে দুইটা ফোন কৰোঁতে ফোন কৰিছে মালিকে ফোন কৰি ক'লা বোলো তই যাব নালাগে তুমি আহিব নালাগে ভাইটি বোধহয় মোক উলিয়াই দিছে কিজানি বোধহয় নহয় যে তোক উলিয়াই দিছে আৰু কিজানি চিজানি নাই এই মালিকগিলাৰো আকৌ বিক্ৰী বাৰ্তা নহয় যে কোম্পানীৰো আকৌ চেল তেল নহয় আছে এই লকডাউনটো সব শেষ কৰি পেলাইছে আমাৰ দৰে মানুহ চৰকাৰী চাকৰি হ'লে ঠিকেই গৈছে কিন্তু আমাৰ নিচিনাই মানুহ চলা ফুৰা দিগদাৰ হৈছে তই যাগে ভাই মই বেলেগ কিবা মাথা মাৰিব লাগিব কিবা এটা মাথা মাৰ আৰু গম পাইছে আৰু নাই আৰু গাঁৱত থাকিলে আকৌ নহয় গুৱাহাটীত অলবি তই কিবা এটা মাথা মাৰি দিবি আৰু মই চাম দে চাম দে লচি বুলি দোকান খান দি চলিয়ে আছে তন্ধু যিহেতু কিবা পুলিচৰ ইণ্টাৰভিউ দিব যাবি তাতে মোৰ তাতে থাকিবি যাম তোৰ তাত গেলি ৰাতি থাকিম ভাই ৰাতি থাকিলে আৰু পিছে এইবিলাক কথা নাই ই থাকিলে চকটো ৰমকজমক হৈ থাকে ভাল লাগে মনত দুখ লাগি থাকে তথাপিতো আমি ফুটি কৰিব পাৰোঁ ভাই কি কৰিবি মুখত হাঁহি থকা মানুহৰ বোলে অন্তৰত দুখ থাকে সেইটো সেইটো কথা আৰু বুজি যাবি তই কৰ তই মোৰ লগতে যাব পাৰি জাজাবাৰীত গেলি তই যাবি নেকি মই জাজাবাৰীত যাওঁ তই যোৱা খানা হ'লে ভাল লাগিব মোৰ তহঁতৰ ঘৰত তই কি দোকানত থাকিলে মই আছোঁ যাব মই এক থৈ কিনে বেছি দিন নহয় আৰু হেৰি কৰিবি সেই কৰিবি গুৱাহাটীত গেলি পাল্লি থাকা কাই যা আৰু কাম চাম চাম যা হ'ব যা ভাই হেপী জাৰ্ণি সকলোকে নমস্কাৰ জনাইছোঁ আৰু আমাৰ এই ভিডিঅ'টোৰ উদ্দেশ্যটো হ'ল গাঁৱত যিবিলাক নিবনুৱা আছে ন আৰু যিখিনি কোম্পানীত কাম কৰা চাকৰিমুখী মানুহ আছে বা গুৱাহাটীত থকা আমাৰ যুৱক আমাৰ নিচিনা যুৱক আছে তেওঁলোকে যাতে গাঁৱৰ মায়াত আবদ্ধ হৈ নিজৰ জীৱনটো ধ্বংস নকৰে নষ্ট নকৰে সদায় কৰ্মমুখী হওক আৰু কৰ্ম সংস্কৃতি গঢ়ি তোলক আৰু মনত দুখ চুখ ল'ব নালাগে আৰু গাঁৱৰ কৰ্মই ধৰ্ম কৰ্ম সংস্কৃতি গঢ়ি তোলক।